দুদিন হোক দি আজীবন দুখ দিব বিচাৰিছা যদি শুনা যাব পাৰা মোৰ জীৱনৰ পৰা ক দুদিনতে হ'ব নমস্কার বন্ধু সকল, স্বাগতম জানাইছো আমার অন্য একটা ভিডিওর মাজলে। আর আপনাদের চাই আছে টেঙা নিডিবা। মোদীজিয়ে কৈছিলে বেটি বাচাও বেটি পঢ়াও, লে বেটি টাং নাপালে মই মৰি যাম। ইতনে তেজস্বী লোক হ্যায় আমাৰ পাছ। ওকে ইন্ট্রোডাকশন টাইম। তাইর নামটো হৈছে ছায়া। হাই, মাই নেম ইজ দায়া, তুম মেরি সপনো কা ছায়া। তাই কি বনায় তোমালোকে জানানে? একো বান নবনায় গেলা। ওকে ওকে, আহা চাও কি নবনায়। টাং নাপালে মই মৰি যাম। ইমান ধুনীয়া নেকি বেকেলা? ও লোমড়ি ইধার দেখো, অসমত সবতকে ধুনীয়া হ্যান্ডসম ইউটিউবারটো কোন হয় বাৰু? মই মোৰ কথা কব লাগে বুলি কৈছিলো। টাং নাপালে মই মৰি যাম। ইমান ধুনীয়া নেকি বেকেলা? তোমাক পালেহে মরিম কেলা। এ কিবা এটা বস্তু পাই নয় এনেকে, কি কিবা এটা যে থাকে এনেকে, এনেকে নিজকে যে এনেকে চাব পাই যে কি কয় এটা আই না। অ চাই আগে যোৱা। আগবেলা কি পঢ়াইছে ভাটিবেলা তাক পাহৰি যাওঁ, আৰু ব্ৰেকআপ হোৱাৰ পিছত এক্সৰ কথা মনত ৰাখি হেট কেলা। তেন্তে তোমাৰ আই কিউ লেভেলটো না মাইনাছত আছে। মই কৈছো তুমি ব্ৰাহ্মী শাক খোৱা, এক্সো মনত থাকিব, চেক পঢ়াও মনত থাকিব। বাকী সেই এজন ডক্টৰ আছে বাৰু। হেল্ল' জনিদা, মই কৈছো তুমি ব্ৰাহ্মী শাক খোৱা, আৰু যদিহে বোলে তোমাৰ পইচা নাই তেতিয়াহ'লে মোষ্ট বেটত গেম খেলা। ময়ো খেলোঁ, লগতে আৰ্ণো কৰোঁ। অকল ময়ে নহয়, মিলিয়ন মানুহে গেম খেলি মনি আৰ্ণ কৰে, লগতে প্ৰাইজো জিকিছে। চ' তুমি কিয় নোৱাৰিবা? আৰু ইয়াত ন বিভিন্ন ধৰণৰ গেম আছে, যেনেকে এভেটৰ, আণ্ডাৰ বাহাৰ, কাৰেক্ট টেক্স ইত্যাদি। এইবোৰ খেলি তোমালোকেও আৰ্ণ কৰিব পাৰিবা। আৰু ইয়াতো উইড্ৰ ডিপজিট কৰিবলৈতো বহুত বেছি ইজি হয়। পে'টিএম, ফোন পে', গুগল পে', এইবিলাকৰ পৰা তোমালোকে উইড্ৰ কৰিব পাৰিবা আৰু লগতে ডিপজিটো কৰিব পাৰিবা। আৰু ইয়াত ন 24 hours কাষ্টমাৰ চাৰ্ভিচ এভেইলেবল আছে। আৰু ইয়াত এনেকুৱা ধৰণৰ কিছুমান গেম আছে য'ত তোমালোকে প্ৰিডিক্ট কৰিব পাৰিবা, লাইক ফুটবল, ক্ৰিকেট, কাবাডী ইত্যাদি। আৰু এটা আছে, ইয়াত তোমালোকে লাইভ ষ্ট্ৰীম চাই পেলাইও তোমালোকে প্ৰাইজেছ জিকিব পাৰিবা। চ' ৰৈ কিয় আছা? যোৱা, ডাউনলোড কৰা আৰু আৰ্ণ কৰা। দুদিন হওক দি আজীৱন দুখ দিব বিচাৰিছা যদি শুনা, যাব পাৰা মোৰ জীৱনৰ পৰা। দুদিনতে হ'ব, মইতো গোটেই চিৰজীৱনৰ কথা কৈছো মালবিকা, আৰু তুমি তুমি মাথো দুদিন সুখৰ কথা কৈছা মোৰ আগত। তোমাৰ কাৰণে মই কি কি কৰা নাই এটা চাৰিও লিখিছো, শুনা। ফুল ফুলে ফুলনিত, ফুল ফুলে ফুলনিত তুমি থাকা দূৰণিত, ফুল ফুলে ফুলনিত তুমি থাকা দূৰণিত, তোমাক নেপালে জাপ দিম আমাৰ গেলা চোৱা পাতনিত। আকৌ এবাৰ প্ৰেমত পৰিম বুলি ভাবিছো, এবাৰ ধোকা নহয় চেনি খাম বুলি ভাবিছো। মই গম পাইছিলো, এই মোৰ এক্সৰ ষ্টুডেণ্ট। চেনি কেলা, খুব সাধাৰণ যেন লাগে বেহেঞ্চত এই কথাবোৰ কেলা শুনিলে, কিন্তু আমি ল'ৰাবোৰে গম পাওঁ নিজৰ ফাটি যায়গে তাইক কেলা কেয়াৰ লওঁতে লওঁতে। নিজে ভাত খাওঁ বা নেখাওঁ, কিন্তু তাইক মৰমত কথা পাতি ভাত খুৱাই দিব লাগিব। বেবি থাৰ ল'ৰা লেচেন। ইফালে কেলা মাৰ বাপেৰক কেনেকে সুখী কৰোঁ সেইটো টেনচন, এইফালে পঢ়াৰ টেনচন, এইফালে কেৰিয়াৰ টেনচন, এটাই কমিছিলে সেইটো তই, তয়ো আহি পেলাই সেইটো টেনচন মোক দিয়ে দিলেহি কেলা। তাই বাৰু বেলেগৰ লগত কথা পাতিব নেকি? তাই বাৰু মোক সঁচাকৈ ভাল পায় নে নাপায়? কেলা ভেঞ্চত এনেকুৱা লাগে যেন মায়াঙৰ বেজ আনি এনেকুৱা এটা তাবিজ পাম যেন তই চিৰজীৱনৰ কাৰণে কেলা মোৰ লগত থাক। ভেনকে ল'ৰাই আমিও কেলা মানুহে। চৰি অলপ পাৰ্চনেলি গুচি আহিলোঁ, বাট এইটো ৰিয়েল হয়, ল'ৰাৰ ক্ষেত্ৰতে হওক বা ছোৱালীৰ ক্ষেত্ৰতে হওক, পাৰ্চনেল এক্সপিৰিয়েঞ্চৰ ফালৰ পৰা কৈছোঁ বে কেলা। অ'কে নেক্সট। যেতিয়া মই সৰু আছিলোঁ তেতিয়া মোৰ পঢ়া শুনা বেয়া আছিল, আৰু এতিয়া যেতিয়া ডাঙৰ হৈছোঁ এতিয়াও পঢ়া শুনা বেয়াই। দেখিয়ে লাগে কেলা তোমাক গেধি গেধি। গজব বেজতি হে। অংকত বেয়া যদি অংক ছাৰ এজন আছে, বাকী বায়'লজিটো মই চাই দিম। খতম। অ'কে নেক্সট। ও তেৰি, এজন কপাত আপনিল। অঁ নেৰিবা, থাম থাম থাম, এক ছেকেণ্ড, পেনটো ক'লৈ গ'ল কেলা? অ' মাই গড, নে নে ট্ৰেণ্ডিং ছং দেখি পেলাই পেন পিন্ধিবলৈকে পাহৰি গ'ল।
মই ভাবিছিলো কিছুমান চেপ্টাৰ ইনষ্টাগ্ৰামতে পায়, নাই মোৰ থটছ ভুল আছিল, ইউটিউবতে পায়। ব্ৰেকিং নিউজ, মনোজ ভাই পেণ্টটো গ'ল্ড কোট। এইটো নহয়তো যে জুনমণি বাই পিন্ধি আছে, ঝুম ঝুম ঝুম। এইটো নহয়তো যে কাকু আৰু পাখিয়ে লৈ গ'ল, এ নাই তাহাঁতিটো দেখোন একেটা টি চাৰ্টতে সোমাই থাকে, ঝুম চৰি। হয় হয় নন্দন প্ৰতিম শইকীয়া, হয় এটা বিগ ব্ৰেকিং নিউজ, মনোজ ভাই পেণ্টটো বিচাৰি যোনে দিব তেওঁক নগদ দিয়া হ'ব 10,000 টকা। তো কি বাল কৰি আছা যোৱা ন? সো হে গাইজ, থেংক ইউ সো মাছ ফৰ ৱাচিং মাই ভিডিঅ'। যদি ভিডিঅ'টো চাই তোমালোকৰ ভাল লাগিলে দেন লাইক কমেণ্ট শ্বেয়াৰ কৰি দিবা আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিবা। 4 লাখ হওঁ হওঁ অৱস্থা হৈ আছে, বাকী মইও যাওঁ এতিয়া মনোজ ভাই পেণ্টটো বিচাৰোগৈ। ছবিক ভাৰনাখন উলিয়া।